So, বন্ধুসকল যোৱা 10 তাৰিখৰ পৰা আমি দিশপুৰ পলিক্লিনিকত আছিলোঁ তো বাবুৰ অসুখ আগতে গম পাই মঙলবাৰে দেখ পাইছিলোঁ ভাল পোৱা নাছিল বাবু ইয়াতে লৈ গৈছিলোঁ তো ইয়াতে চলি থাকিলোঁ 10 তাৰিখৰ পৰা আজি 16 তাৰিখ তো আজি আমি ডিচাৰ্জ ল'লোঁ অলপ পিছত ওলাই যাম ইয়াৰ এটা বেজি ইয়াতে দি লৈ যাওঁ আৰু থাকিব কেইটামান বেজি এইকেইটা ঘৰতে দিয়াৰ ব্যৱস্থা কৰিম তো ইয়াতে থকা মানে বহুত অসুবিধা তো আজি যাম দিশপুৰ পলিক্লিনিক ইয়াতে আছিলোঁ তো আজি যাম তো চাই থাকিব ভিডিঅ'টো তো আজি যাম ইমান এটা ভিডিঅ' কৰা নাই বহু টেনশ্যনতো আছিলোঁ অসুখৰ কাৰণে তো চাই থাকিব এয়া আমাৰ বাবু এতিয়া চাই দিয়া নমস্কাৰ জী নমদিয়া ভালকৈ দিয়া তো আমি এই কেবিনটোতে আছিলোঁ যোৱা ছদিন 10 তাৰিখৰ পৰা তো এতিয়া অলপ ভাল পাইছে জ্বৰ নাই বাবুৰ আগতে এদিন মূৰে মূৰে জ্বৰ হৈ আছিলে তো এতিয়া যথেষ্ট সুস্থ হ'লেও বেজি বাকী আছে বেজি শেষ হোৱা নাই ঘৰত দিব লাগিব বাকীকেইটা বেজি তো কিনি লোৱা হৈছে বেজিকেইটা তো আজি যাম ঘৰত এতিয়া তো আমি ডিচাৰ্জ ল'লোঁ ইতিমধ্যে ডক্টৰক কৈ তো এইটো ৰুমতে আছিলোঁ আৰু এইটো মেচিন যিটোৰ দ্বাৰা বেজি দি আছিলে এয়া চব হস্পিটেলৰ পৰিৱেশ খুব সুন্দৰ হস্পিটেলখন পৰিষ্কাৰ তো হস্পিটেলৰ পৰা স্থানলৈ যাবৰ কাৰণে এখন উবেৰ ঠিক কৰিলোঁ তো উবেৰলৈ আহি আছোঁ এতিয়া পল্টন বজাৰ ষ্টেচনলৈ ট্ৰেইনেৰে অহা প্লেন কৰিলোঁ আমি তো আমি পল্টন বজাৰ ষ্টেচন পালোঁ আহি তো আনিলে আমি আহি পালোঁ হস্পিটেলৰ পৰা ওলাই ষ্টেচন পালোঁ তো চাওক আমাৰ এছামিজ কালচাৰবোৰ ইয়াতে ষ্টেচনত ধুনীয়াকৈ দেখুৱাইছে তো 4 নম্বৰ প্লেটফৰ্মত আছে আমাৰ ট্ৰেইনখন ডাইৰেক্ট টংলা আৰু আমাৰ বাবু জন্মৰ পিছত ফাৰ্ষ্ট টাইম ট্ৰেইনত উঠি আছে
So yeah, I'm going to take a look at it. আমার লগত আজি আছে সন্তোষ শর্মা So, the train will start one night and a borokon, but half a borokon DSL. So, if borokon was a tenor, he will have a tsunami bone worry by hero. So, he can assault Manover Boy Boy or the Joy Say Borokon Mazot. So, it is a goal, Zabalo is a train to Pura Borokon DSL. So, I mean, Tongla Babala is still hot tabazate into train or problem or carne amar in the river. আটটা জায়গাত আটটা বার হয়ে যাব এটা সাড়ে আটটা মানে বাজিব যদি তো আহি পালোঁ এতিয়া বাবুক বেজি দি আছোঁ তো মেচিনটো আমাৰ ইয়াতে নাই হাতেৰে অলপ ক্লো পুজ কৰি আছোঁ দিনত তিনিটাকৈ দিব লাগে এই বেজিটো তো ঘৰত অনাৰ পিছত দেখিলে ইনজেকশ্যন দিলোঁ তো ঘৰত দুটা ইনজেকশ্যন দিব পাৰিলোঁ ভালদৰে তাৰপিছত চুইলিং হ'ল তো চুইলিং হোৱাত টংলাৰ দুখন হস্পিটেলত গ'লোঁ তো তেওঁলোকে কেলণ্ডোলাটো লগাব নোৱাৰিলে কেনোলা লগাব নোৱাৰিলে ইয়াতে টংলাত তো আমাৰ কাৰণে খুব দুঃখিত কথা আমাৰ সৰু বাচ্চাবোৰৰ কিবা এটা ছিৰিয়াছ বেমাৰ হ'লে বা কিবা হ'লে তো ইয়াতে চিকিৎসাৰ নামত একোৱেই নাই সুবিধা তো আমি আকৌ মঙলদৈ যাব লগা হ'ল তো মঙলদৈ পলিত গৈ পেলাই আমি
আকো কেলোনুলা লগাই ইনজেকশন এটা দিয়ে আনিলো